নমস্কাৰ ভেৰি গুড ইভিনিং টু অল অফ ইউ আজি আমি পঢ়িবলৈ লৈছোঁ আমাৰ যিটো চিৰিজ চলি আছে আছাম জি কে ওপৰত ঠিক আছে চ' সেই চিৰিজটো আজি ছেকেণ্ডটো ভিডিঅ' আজি আগবেলা আমাৰ দ্বাৰা দিয়া হ'ল ফাৰ্ষ্টটো এপিচ'ড মানে ফাৰ্ষ্ট ভিডিঅ'টো দিয়া হ'ল আজি ছেকেণ্ডটো ভিডিঅ' হ'ব দেৰি দুটাকৈ ভিডিঅ' অসম জি কেৰ অসম জি কে বুলি কোৱাৰ লগে লগে অসমৰ জি কে

দ্য কোচ কইনছ উই নজ কোচ মুদ্ৰাবোৰক কি নামেৰে জনা গৈছিল চ' আমি গম পাই যিসকলে আমাৰ ভিডিঅ' চাই যে আমি এটা কুৱেশ্যনৰ পৰা কমে দুৱেশ্যন নবনুৱালৈকে আমি শান্তি নাপাওঁ আজিও সেইদৰে আমি কৰিম ঠিক আছে মানে কৈছে যে কোচ ৰজাসকলৰ যিটো সময় আছিলে কোচৰ যিটো বংশ আছিলে সেই বংশত এটা মুদ্ৰাবিলাকৰ নাম আছিলে সেই মুদ্ৰাবিলাকৰ কি নামে জনা গৈছিলে চ' সেই মুদ্ৰা যোৱাৰ আগতে আমি কোচৰ অকণমান আৰম্ভণি চাই লওঁ ঠিক আছে তোমাৰ কোচ ৰজা এজন আছিলে কোচৰ তোমাৰ এজন এজন মুৰব্বী আছিলে যাৰ নাম আছিলে হাৰিয়া মণ্ডল সেই হাৰিয়া মণ্ডল গোৱালপাৰা অঞ্চলৰ এৰ মানে এজন মানুহ আছিলে ঠিক আছে তেওঁ দুগৰাকী ভনীয়েক বা বায়েকক বিয়া পাতিছিলে তাৰমানে আহি মেৰিড টু চিষ্টাৰ ঠিক আছে এই এগৰাকীৰ নাম হৈ গল তোমাৰ হীৰা আৰু এগৰাকীৰ নাম হৈ গল তোমাৰ জীৰা হাৰিয়া মণ্ডল বুলি এজন মানুহ আছিলে হাৰিয়া মণ্ডল এই হাৰিয়া মণ্ডলে কি কৰিলে তেওঁ দুগৰাকী দুষ্টাৰ হীৰা জীৰা এই এগৰাকী নাম হল হীৰা ছেকেণ্ড গৰাকীৰ নাম হল গল জীৰা এই হীৰা আৰু জীৰা পৰা তোমাৰ দুটা সন্তান জন্ম হল আৰু এজনৰ নাম ৰখা হল তোমাৰ আহ বিচু আৰু এজনৰ নাম ৰখা হল তোমাৰ শিশু ঠিক আছে এই হীৰা পৰা যিটো ল'ৰা জন্ম হল তেওঁৰ নাম ৰখা হল বিচু আৰু যিটো হীৰাৰ পৰা জন্ম হল সেইটো নাম তোমাৰ চিচু এই বিচু গৈ পেলাই এটা সময়ত ডাঙৰ হৈ পেলাই তেওঁ কি কৰিলে হিন্দু নাম ললে মানে তেওঁৰ নামটো তেওঁ টাইটেল উপাধি গ্ৰহণ কৰিলে বিশ্বসিংহ নাম ললে এই হীৰাৰ পৰা জন্ম হোৱা বিশ্ব কি হল তোমাৰ বিশ্বসিংহ নাম ললে তেওঁ কি হল এটা সময়ত গৈ বিশ্বসিংহ হলগৈ যে তোমাৰ কোচৰাজ্য় প্ৰতিষ্ঠা কৰিলে হয়নে আৰু তোমাৰ চিচুৰ পৰা যিটো লৰা তোমাৰ উপাধি ললেগে তেওঁৰ নাম কি ললে তোমাৰ শিৱসিংহ তেওঁৰ কি নাম হল তোমাৰ শিৱসিংহ চ' আমি ফাউণ্ডেশ্যন গম পাওঁ তেতিয়া আমাৰ যিকোনো কুৱেশ্যন এই ডাইনেষ্টিটোৰ ওপৰত কুৱেশ্যন আহে আমাৰ এই কুৱেশ্যনটো মোৰ এটা বাহান আহে এই কুৱেশ্যনটো থ্ৰে দি মই গোটেইখিনি চ' কি নাম ললে তেওঁ শিৱসিং নাম ললে এই বিশ্ব সিংহই তোমাৰ কেপিটেল কি কৰিলে তোমাৰ চিকানগ্ৰামৰ পৰা নিপেলাই তোমাক কোচবিহাৰলৈ গল ঠিক আছে চ' প্ৰথমে কেপিটেল কৈছিলে চিকানগ্ৰাম অকে এই চিকানগ্ৰামৰ পৰা কেপিটেল নিপেলে কোচবিহাৰলৈ গ'ল ভালকে চাবা তেওঁ কেপিটেল তেওঁ কেপিটেল চেঞ্জ কৰিলে চিকান গ্ৰামৰ পৰা প্ৰথমে কৈছে চিকান গ্ৰামত কেপিটেল আছিলে এই চিকান গ্ৰামৰ পৰা কেপিটেল চেঞ্জ কৰিলে ক'লে কোচবিহাৰলৈ কেপিটেল লৈ গ'ল চ' তোমাৰ বিশ্বসিংহৰ কেপিটেল ক'ত আছিলে কোচবিহাৰ হ'ব চ' তেওঁক বহুত কেইজনী মানে ৱাইভছ বিয়া পাতিছিলে তেওঁ বহুত কেইজনী মহিলাক বিয়া পাতিছিলে আৰু বহুত ল'ৰা ছোৱালী হৈছিলে তাৰ মাজতে তোমাৰ চাৰিজন মানৰ নাম উল্লেখ ল'বলগীয়া তেওঁ হ'ল তোমাৰ মল্লধ্বজ চৰি মল্লদেৱ তাৰপৰা আহিলে তোমাৰ শুক্ল ধ্বজ তাৰপৰা আহিলে তোমাৰ নৰসিংহ তাৰপৰা আহিলে তোমাৰ গোহাঁই কমল ঠিক আছে চ' এইকেইজন ল'ৰা ইম্পৰ্টেণ্ট হৈ গ'ল কাৰ এই বিশ্বসিংহৰ ঠিক আছে চ' বিশ্বসিংহৰ ইম্পৰ্টেণ্ট যিকেইটা সন্তান আছিলে সেইজনৰ নাম কি ক'লো মই এজন আছিলো মল্লদেৱ মল্লদেৱ তাৰপৰা আহিলে তোমাৰ শুক্লধ্বজল শুক্লধ্বজ তিন নম্বৰ আহিলে তোমাৰ নৰসিংহ তিন নম্বৰ ল'ৰাজনৰ নাম হৈ গল তোমাৰ নৰসিংহ আৰু চাৰি নম্বৰ লৰাজনৰ হৈ গ'ল তোমাৰ গোহাঁই কমল এই গোহাঁই কমল আলি যে খন্দাইছিলে যে গোহাঁই কমল আলি আমি যি শুনিছিলো নহয় গোহাঁই কমল তেওঁ চাৰি নম্বৰ নৰা ঠিক আছে চ' এই দুজনে কি কৰিলে ঢুকোৱাৰ পিছত কাৰ ঢুকোৱাৰ পিছত তোমাৰ বিশ্বসিংহ ঢুকোৱাৰ পিছত বিশ্বসিংহ কেতিয়া ঢুকাইছিলে ফিফটিন ফৰ্টিত বিশ্বসিংহ ঢুকাইছিলে চ' বিশ্বসিংহ ফিফটিন ফ'ৰ্টিত ঢুকোৱাৰ পাছত কি কৰিলে তোমাৰ এই মল্লদেৱে উপাধি এটা গ্ৰহণ কৰিব এই বিশ্বসিংহ কেতিয়া ঢুকালে ফিফটিন ফৰ্টি ফিফটিন ফৰ্টিত বিশ্বসিংহ নাইন ফিফটিন ফৰ্টিত বিশ্বসিংহ ঢুকালে চ' বিশ্বসিংহ ঢুকোৱাৰ পাছত এই মল্লদেৱে এটা উপাধি গ্ৰহণ কৰিব যিটো উপাধি কি হব তোমাৰ নৰনাৰায়ণ নৰনাৰায়ণ এই নৰনাৰায়ণ উপাধি গ্ৰহণ কৰিলে আৰু তোমাৰ যোন মল্লদেৱে মানে নাম আছিলে মল্লদেৱ মল্লদেৱে নৰনাৰায়ণ উপাধি ললে আৰু তোমাৰ শুক্লধৰে চিলাৰায় উপাধি ললে আৰু তেওঁ চিলাৰ দৰে বেগী থকাৰ কাৰণে তেওঁ উপাধি কি হল তোমাৰ চিলাৰায় হল ঠিক আছে এই নৰনাৰায়ণ আৰু চিলাৰায় এই নৰনাৰায়ণ আৰু চিলাৰায় মিলি পেলাই শাসন কাৰ্য আৰম্ভ কৰিব ললে ঠিক আছে চ তেওঁলোকে কি হলে শাসন কাৰ্য আৰম্ভ কৰিব ললে আৰু তেওঁলোকৰ দিনতে কি হল তোমাৰ যিটো মুদ্ৰা প্ৰচলন হৈছিলে সেই মুদ্ৰা ৰজাৰ নামৰ কাৰণে কি হ'ল তোমাৰ যিহেতু ৰজাৰ নাম তোমাৰ নৰনাৰায়ণ হৈ গ'ল আৰু তেতিয়াৰ দিনত তেওঁলোকৰ দিনত তেওঁলোকৰ বংশৰ দিনত চলা যিটো মুদ্ৰা আছিলে সেই মুদ্ৰাটো নাম ৰাখি দিয়া হ'ল নাৰায়ণী মুদ্ৰা সেই মুদ্ৰাটোৰ নাম ৰাখি দিয়া হ'ল নাৰায়ণী মুদ্ৰা ঠিক আছে নৰনাৰায়ণৰ পৰা নাৰায়ণী মুদ্ৰা আহিলে নৰনাৰায়ণ ক'ৰপৰা আহিলে তোমাৰ মল্লদেৱৰ পৰা আহিলে মল্লদেৱ ক'ৰপৰা তোমাৰ বিশ্বসিংহৰ পৰা আহিলে বিশ্বসিংহ তোমাৰ হাৰিয়া মণ্ডলৰ পৰা আহিলে ঠিক আছেনে আমাৰ এইটো কুৱেশ্যনৰ আনচাৰ কমপ্লিট আৰু গোহাঁই কমল আলি যে কৈছিলো মই গোহাঁই কমল আলি ক'ৰবাত কোচবিহাৰৰ পৰা নাৰায়ণপুৰ আলি খণ্ড হৈছিলে গোহাঁই কমলৰ আন্দাৰত এই গোহাঁই কমলৰ নেতৃত্বতে এটা আলি খণ্ডোৱা হৈছিলে বহুত দীঘল প্ৰায় থ্ৰী ফিফটি মাইল দূৰত্বৰ দৈৰ্ঘৰ এটা আলি খণ্ড হৈছিলে তাৰ নেতৃত্ব দিছিলে আৰু কাৰ আন্দাৰত খণ্ড আছিলে কলো তোমাৰ গোহাঁই কমলৰ আন্দাৰত খণ্ড হৈছিলে চ' ফাৰ্ষ্ট কুৱেশ্যন আমি কমপ্লিট কৰি দিছো নেক্সট কুৱেশ্যনত কিবা আছে আমি চাব লাগিব এতিয়া থাকিব লাগে যে প্ৰিন্সেছ মংগলদৈ এজনী ৰাণীৰ কথা কৈছে আৰু ৰাণীজনৰ মংগলদৈ মংগলদৈ নামৰ ৰাণীজনী কি কৈছেড টু হুচ আহোম কিং কৈছে যে তোমাৰ কোচ ৰজা ৰঘুদেৱৰ জীয়াৰী আহ মংগলদৈক কোনজন আহোম ৰজালৈ বিয়া দিয়া হৈছিলে চোনজন আহোম ৰজালৈ বিয়া দিয়া হৈছিলে আমি কব পাৰিম নে ইয়াৰ আনচাৰটো হব তোমাৰ চুচেংফা ছাৰ চুচেংফা অপচনে নাই আপুনি কবা চুচেংফা পালে ঠিক আছে নে ইয়াত ভয় খাব লগা একো নাই তোমাৰ প্ৰতাপ সিংহকে প্ৰতাপ সিংহক কি বুলি কোৱা হয় আৰু প্ৰতাপ সিংহ আৰু কিবা নাম আছে নে আৰু কিবা নাম আছে এই প্ৰতাপ সিংহ তোমাৰ নাম আৰু আছে প্ৰতাপ সিংহ প্ৰতাপ সিংহক তোমাৰ কি বুলি কোৱা হয় চুচেংফা বুলি কোৱা হয় এটা নাম হৈ গল তোমাৰ চুচেংফা ছাৰ আৰু নাম বুঢ়া ৰজা আৰু নাম বুঢ়া ৰজা বা বুঢ়া ৰজা ঠিক আছে নে বুঢ়া ৰজা ছাৰ আৰু নাম আছে আৰু নাম আছে বুদ্ধি স্বৰ্গ নাৰায়ণ বুদ্ধি মানে বুদ্ধি স্বৰ্গ নাৰায়ণ দেই মই এনেকে লিখিছো বুদ্ধি স্বৰ্গ নাৰায়ণ স্বৰ্গ নাৰায়ণ বুদ্ধি স্বৰ্গ নাৰায়ণ আমি এনেকে যদি চাৰিটা নাম গম পাই গলো আমাৰ এতিয়া দিগদাৰ নহয় ইয়াত যদি ইয়াত প্ৰতাপ সিংহ আহি পেলাই চুচেংফা থাকিলেহেঁতেন যদি ইয়াত বুঢ়া ৰজা থাকিলে তোমাৰ খেল মেলি লাগিলহেঁতেন নে লাগিলেহেতেন চ' সেইটোকে মই কি কৰিলো তোমাক একদম নিউট্ৰেল কৰি দিলো কনট্ৰল কৰি মই যে আজিৰ পৰা কি হব মানে পাহৰি নাযাওঁ যে আমি গম পালো যে প্ৰতাপ সিংহৰ চাৰিটা নাম আছে তোমালোকে হয়তো আগৰ পৰা জানিব পৰা কিন্তু কৈ দিছো মই ঠিক আছে অ'কে চ' প্ৰতাপ সিংহ কি কৈছিলে প্ৰতাপ সিংহলৈ বিয়া দিব লগা হৈছিল ঠিক আছে জিৰ' থ্ৰী চনত জিৰ' থ্ৰী জিৰ' থ্ৰীশ্বন এই পেজটো নেক্সট কুৱেশ্যন আছেনে নাই চ' নেক্সট কুৱেশ্যনটো হৈ গ'ল কি কৈছে আহোমসকলে কোনটো পথেদি অসমত প্ৰৱেশ কৰিছিলে কোনটো পথেদি আহোমসকলে অসমত প্ৰৱেশ কৰিছিলে এই কুৱেশ্যনটো উত্তৰ কি হ'ব আহোমসকল তোমাৰ কৰ পৰা আহিছিলে কেতিয়া আহিছিলে কেনেকে আহিছিলে কোন আছিলে সেইখিনি কোৱাটো দৰকাৰ মই সেই আগত ভিডিঅ' এটা কৰিছিলো মই আহোমসকলৰ শাসন মানে তেওঁলোকৰ ৰাজধানী মই বাৰশ আঠাইশ বুলি কৈ পাইছিলো একদম ভুল উত্তৰ আছিলে সেইটো কাৰণ সকলোৱে গম পোৱা সেইকাৰণে একো মোৰ প্ৰব্লেম নাই কিবা এটা ভুল হলেও ঠিক কৰি লোৱা জাতিৰ লোক আছিলে কি যদি সাম জাতিৰ ম্যানমাৰ বা ইউনান প্ৰভিনচ অফ চাইনা সেই পাৰ্টটোৰ পৰা অহা বুলি বিলিভ কৰা হয় বা বিশ্বাস কৰা হয় ছিক্সটিন হাণ্ড্ৰেড ছশ বছৰ অসমত ৰাজত্ব কৰিলে তেওঁলোকে বাৰশ আঠাইছৰ পৰা ওঠৰশ ছাব্বিশলৈকে চল্লিশ জন ৰজাৰ দ্বাৰা আহোম আহ গোটেই সম্প্ৰদায় বা আহোম ডাইনষ্টিক অসমনি কৰিলে শাসন কৰিলে চ' তেওঁলোক পাটকাই পোহৰ পাটকাই পৰ্বত পাৰ হৈ বাৰশ আঠাইছত অসম প্ৰৱেশ কৰিছিল বাৰশ তেপন্ন তেওঁলোকে ৰাজধানী পাতিছিল বাৰশ আঠষষ্ঠি চনত তেওঁৰ মৃত্যু হৈছিলে চাউল জোকাফাৰ মৃত্যু হৈছিলে আৰু তেওঁৰ দুটা পদৰ সৃষ্টি কৰিছিলে বুঢ়াগোহাঁই আৰু বৰগোহাঁই চবাৰ লিখি দিম এইটো কি আছিলে তোমাৰ তেওঁলোক তোমাৰ চান জাতিৰ লোক আছিলে চান জাতিৰ লোক আছিলে তেওঁলোক তোমাৰ ক'ৰ পৰা আছিলে বুলি কলো মই ইউনান হয়নে ইউনান আহ ইউনান প্ৰভিন্স অৱ চাইনা ইউনান ঠিক আছে ম্যানমাৰ এই অঞ্চলসমূহৰ পৰা তেওঁলোক অহা বুলি বিশ্বাস কৰা হয় তেওঁলোক অহা বুলি বিশ্বাস কৰা হয় হৈ গল ঠিক আছে বাৰশ আঠাইশ চনত তেওঁলোকে পাটকাইগিৰি পথেৰে পাটকাইগিৰি পথেৰে পাটকাই গিৰি পথেৰে পাটকাই গিৰি পথ তাৰ মানে আনচাৰটো পাটকাইগিৰি পত আমি সকলোৱে জানো হয় নে কিন্তু বহুত দিগদাৰ বহুত ইম্পৰ্টেণ্ট আছে আৰু এইখিনি মই যিখিনি কুৱেশ্যন কৰাই আছো দুবাৰ দুবাৰ পাৰিলে ৰিভিজন দিব বাৰশ আঠাইছত পাটকাই পৰ্বত পাৰ হয় অসমত সোমালে বাৰশ তেপন চনত বাৰশ তেপন্ন চনত কি কৰিলে বাৰশ তেপন্ন চনত চৰাইদেউত ৰাজধানী পাতিলে চৰাইদেউ আৰু আহো মই শেষৰ ৰাজধানী কৰিছিলো তোমাৰ যোৰহাট আছিলে হয়নে চৰাইদেউ কি কৰিলে তেওঁলোকে কি পাতিলে কি পাতিলে ৰাজধানী পাতি শাসন কৰিব ললে বাৰশ আঠষষ্ঠি চনত কি হল তেওঁৰ মৃত্যু হল কাৰুং চুকাফাৰ মৃত্যু হল চাওলুং চুকাফাৰ কি হল বাৰশ আঠাইশত মৃত্যু হল ঠিক আছে চ তেওঁলোকে অসম আহি পোৱাৰ আগতে তেওঁলোকে যিবিলাক আহ পাহাৰী অঞ্চলত যে আছিলে পাহাৰৰ মানে পাহাৰ নগাবিলাকৰ লগত তেওঁলোকৰ বহুত বিদ্ৰোহ হৈছিলে নগাবিলাকৰ লগত তেওঁলোকৰ যুদ্ধ বিগ্ৰহ হৈছিলে চ কোৱা হয় যে কিছুমান কিতাপৰ মতে কোৱা হয় যে এই চুকাফাই আহোম এই চুকাফাই তোমাৰ নগাসকলক অত্যাচাৰ কৰিছিলে বুলি পোৱা যায় নগাসকলক মাৰিছিলে কাটিছিলে সেই কটা মাংসখিনি সেই নগাৰ আত্মীয় কুটুম্বক খাবলৈ দিছিলে বুলিও ক'ব ক'ব পোৱা যায় ঠিক আছে চ' বাৰশ আঠ খৰ চুকাফাৰ আহি পেলাই কি কৰিলে অ চৰি বাৰশ আঠশ চুকাফাৰ কি হল মৃত্যু হল আৰু তেওঁৰ দুটা পদৰ সৃষ্টি কৰে বুলি ক'লো মই এটা হ'ল তোমাৰ কি বুঢ়া গোহাঁই আৰু এটা হল তোমাৰ বৰগোহাঁই চ' কি হ'ল তোমাৰ দুটা পদ সৃষ্টি কৰিলে এটা হ'ল তোমাৰ বৰগোহাঁই আৰু এটা হ'ল বুঢ়া গোহাঁই ঠিক আছে ছশ বছৰ ৰাজত্ব কৰিলে অসমত ছশ বছৰ ৰাজত্ব কৰিলে চল্লিছ চল্লিছ জন ৰজাৰ দ্বাৰা চল্লিছ জন ৰজাৰ দ্বাৰা কি কৰিলে গোটেই বংশ শাসন কৰিলে কেনেকে হব চল্লিশ বছৰ মানে ওঠৰশ ছশ বছৰ হব কেনেকে ওঠৰশ ছাব্বিশ লাগিব চ কি হব তোমাৰ এইটো ওঠৰশ ছাব্বিশলৈকে ওঠৰশ ওঠৰশ ছাব্বিশলৈকে ঠিক আছে নে অকে তেওঁ দুটা পদৰ সৃষ্টি কৰিলে বৰগোহাঁই আৰু বুঢ়া গোহাঁই বৰগোহাঁই আৰু বুঢ়া গোহাঁই এইকেইটা খুব আহে ঠিক আছেনে বৰগোহাঁই আৰু দুই নম্বৰ বুঢ়াগোহাঁই এইকেইটা পদকলে তেওঁ সৃষ্টি কৰিছিলে ঠিক আছে নে হৈ গল অকে কুৱেশ্যন চাম এতিয়া আমি নেক্সট কুৱেশ্যন আছে যে দ্য ফাৰ্ষ্ট আহোম দ্য ফাৰ্ষ্ট আহোম মনাক টু এজিউম দ্য হিন্দু টাইটল স্বৰ্গ নাৰায়ণ ৱা কোনজন আহোম ৰজাই পোন প্ৰথমবাৰৰ বাবে হিন্দু উপাধি স্বৰ্গ নাৰায়ণ ধাৰণ কৰিছিলে এই কুৱেশ্যনটোৰ উত্তৰ কি হ'ব এই কুৱেশ্যনটো উত্তৰ চুহুংমুং হ'ব চুহুংমুং মানে আৰু কিবা নাম আছে নি চুহুংমুঙৰ চুহুংমুঙৰ আৰু কিবা নাম আছে নেকি হয় ছাৰ এই চুহুংমুঙৰ এটা নাম আছে যাক আমি দিহিঙীয়া ৰজা বুলি কওঁ কি বুলি কওঁ আমি দিহিঙৰ দিহিঙীয়া ৰজা বুলি কওঁ চ এই চুহুংমুঙৰ আন এটা নাম হৈ গ'ল কি দিহিঙীয়া ৰজা দিহিঙীয়া দিহিঙীয়া ৰজা ছাৰ কিয় দিহিঙীয়া নাম পৰিলে কিবাটো কাৰণ থাকিব ইয়ে কাৰণ আছে তেওঁ দিহিং ৰিভাৰৰ পাৰত তেওঁ ৰাজধানী পাতিছিলে দিহিং ৰিভাৰৰ পাৰত দিহিং ৰিভাৰ মানে নদী দিহিং ৰিভাৰৰ পাৰত দিহিং ৰিভাৰৰ পাৰত বকতাত ঠিক আছে নে দিহিং ৰিভাৰৰ পাৰত বকতাত তেওঁ কি কৈছিলে ৰাজধানী পতাৰ কাৰণে তেওঁক দিহিঙীয়া ৰজা বুলি কোৱা হয় তেওঁক কি বুলি কোৱা হয় দিহিঙীয়া ৰজা বুলি কোৱা হয় ঠিক আছে তেওঁ ৰাজধানী পাতিছিলে তেওঁৰ দিনতে চুতীয়াসকলক কি কোৱা আছিলে তেওঁলোকৰ ৰাজ্য আহোমৰ লগত সংলগ্ন মানে এনেক্সেচন কৰা হৈছিলে ঠিক আছে চ' আহোমৰ যিখিনি কাণ্ট্ৰি আছিলে মানে যিখিনি এৰিয়া আছিলে সেই কাণ্ট্ৰি আহোমৰ লগত লগ লগ হৈছিলে আৰু এইখিনি চাব কাৰণে এই চুতীয়া কিংডমটো চাবৰ কাৰণে বা এই মানে চুতীয়া টেৰিটৰি চাবৰ কাৰণে তেওঁ এটা নতুন এটা পোষ্টৰ ক্ৰিয়েট কৰিছিলে মানে এডমিনিষ্ট্ৰেটৰ হ'ল চুতীয়া ৰিজন ঠিক আছে চ' গোটেই চুতীয়া ৰিজনটো এডমিনিষ্ট্ৰেশ্যন কৰিব কাৰণে মানে চোৱা চিতা কৰিব কাৰণে তেওঁ এটা নতুন পদৰ সৃষ্টি কৰিছিলে যিটো পদৰ নাম দিছিলে শদিয়া খোৱা গোহাঁই সেই পদটোৰ নাম কি আছিলে চদিয়া খোৱা গোহাঁই চদিয়া খোৱা গোহাঁই অ'কে চদিয়া খোৱা গোহাঁই পদৰ তেওঁ সৃষ্টি কৰিছে প্ৰথম চদিয়া খোৱা গোহাঁই কোন আছিলে প্ৰথম চদিয়া খোৱা গোহাঁই আছিলে তোমাৰ ফাছেংমুং বৰগোহাঁই কি হ'ব ফাছেংমুং ফাছেংমুং বৰগোহাঁই ফাচেংমুং বৰগোহাঁই কোন আছিলে প্ৰথম চদিয়াখোৱা গোহাঁই আছিলে বকতাত আছে ঠিক আছে আমাৰ এইটো প্ৰশ্ন হৈ গ'ল এইটো প্ৰশ্ন হোৱা মানে তোমাৰ কেতিয়া তেওঁ তোমাৰ ফাছেংমুং বৰগোহাঁই কেতিয়াও শদিয়াখোৱা গোহাঁই পাতিছিলে বুলি ক'লে কি হ'ব আনচাৰটো পোন্ধৰশ চৌবিশ চনত যদি আমাৰ যদি আহি যায় কেতিয়াবা কি হ'ব পোন্ধৰশ চৌবিশ টুৱত এইটো আনচাৰ হৈ গ'ল যে প্ৰথমবাৰৰ বাবে স্বৰ্গ নাৰায়ণ উপাধি ধাৰণ কৰা প্ৰথমজন হিন্দু প্ৰথমজন আহোম ৰজা কোন আছিলে তোমাৰ চুহুংমু অৰ্থাৎ কি হ'ব দিহিঙীয়া ৰজা ঠিক আছে অকে চ' এতিয়া আমি যাব লাগিব নেক্সট কুৱেশ্যন সেই সময়ত তোমাৰ এইটো কোৱা হয় যে এই যিটো তেওঁ পদ সৃষ্টি কৰিছিলে এই পদটো তোমাৰ গৱৰ্ণৰ অফ

পূৰ্ণানন্দ বুঢ়াগোহাঁই ইন দ্য ইয়েৰ চোন চনত পূৰ্ণানন্দ বুঢ়াগোহাঁই আদেশত ভুগদৈ নৈখন খুন্দোৱা হৈছিলে যিখন নদী তোমাৰ যোৰহাট নগৰৰ মাজেৰে বৈ যায় ঠিক আছে চ এইটো কুৱেশ্যন হোমৱৰ্ক হয় ভালকৈ লিখি ৰাখে মোক কমেণ্টত দিব লাগিব এইটো হোমৱৰ্ক হয় মোক কমেণ্টত দিব লাগিব আৰু কমেণ্টটো মই চাম কিন্তু হা কমেণ্টত মই ৰিপ্লাই কৰিম আৰু সেই কমেণ্টটোৰ নামটো মই নেক্সট ক্লাছত ল'ম ঠিক আছে যি কমেণ্টটো দিয়ে তেওঁ কি হ'ব তেওঁৰ কৰ্চটো যেতিয়া আমাৰ টেষ্ট পেপাৰ আহিব আৰু সোনকালে সেই টেষ্ট পেপাৰত কি হ'ব সেই টেষ্ট পেপাৰত তেওঁলোকৰ কাৰণে অলপ ডিছকাউণ্ট এক্সট্ৰা থাকিব ঠিক আছেনে চ' সেইকাৰণে কমেণ্ট কৰিলে ভাল পাম নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট কেপিটেল অফ আহোম দ্য ফাৰ্ষ্ট কেপিটেল অফ আহোম আহোমৰ প্ৰথম ৰাজধানী ক'ত আছিলে বাৰশ তেপন্নত কানাই বৰশী বোৱা ৰন্সক্ৰিপশ্যন ক'ত মানে কি ভাষাত লিখা আছে গুৱাহাটীত থকা কানাই বৰশী বোৱা তোমাৰ কি হব অসমীয়া ভাষাত লিখা আছে ঠিক আছে নে আৰু এই ইনস্ক্ৰিপশ্যন মানুহ শিলালিপি ঠিক আছে চ' কানাই বৰশী বোৱা যিহেতু শিলালিপি আছিলে সেই শিলালিপিখন তোমাৰ অসমীয়া ভাষাত লিখা হৈছিলে ঠিক আছে কাৰ ৰাজত্ব কালৰ পৰা আহোম মুদ্ৰাত সংস্কৃত কৰা হয় কোনজন ৰজাৰ সময়ৰ পৰা কি কৰা হৈছে যে মুদ্ৰাত কি কৰা হৈছে সংস্কৃত ভাষা ব্যৱহাৰ কৰা হৈছে এইটো আনচাৰ হৈ যাব তোমাৰ ৰুদ্ৰসিংহ আৰু ৰুদ্ৰসিংহৰ তোমাৰ আন এটা নাম কি চুখৰাংফা কি হব তোমাৰ চুখৰাংফা অকে চুখৰাংফা কি হব তোমাৰ ৰুদ্ৰসিংহৰ আন এটা নাম চুখৰাং এই নাম কেইটা মন ৰাখিব দেই এই আহোম নাম কেইটা মন ৰাখিবাৰী ঘাট তৃতীয় অফ ঘিলাধাৰী ঘাট মানে ঘিলাধাৰী ঘাটৰ সন্ধি কেতিয়া হৈছিলে ঠিক আছে তৃতীয়াৰী ঘাট ঘিলাধাৰী ঘাটৰ সন্ধি তোমাৰ কেতিয়া হৈছিলে এইটো আনচাৰ দিব ট্ৰাই কৰাচোন কেতিয়া হৈছিলে গদাপানী পুত্ৰ হয় কোন গদাপানী পুত্ৰ ছাৰ আমাৰ ৰজা জন যে পালো সেইজন কোনে তোমাৰ আহ মানে ৰুদ্ৰসিংহ কথা কৈছো ঠিক আছে অকে চুৱেশ্যনটো কোৱা যে জয়ধজ সিংহৰ মিৰ্জুমলাৰ মাজত ঘিলা ধাৰী ঘাটত চুক্তি হৈছিল আৰু কেতিয়া হৈছিলে চিফটিন নৱেম্বৰ চৈধ্য় জানুৱাৰী বিশ নৱেম্বৰ বাইশ জানুৱাৰীত তেইশ জুৱাৰী হ'ব লাগে এইটো তেইছ জুৱাৰী আৰু এটা অপচন আহিল ঠিক আছে সেই শুদ্ধটো কোনটো হব এইটো হ'ব তোমাৰ ছিক্সটিন ছিক্সটি থ্ৰী তেইছ জানুৱাৰী তাৰিখে জয়াধ সিংহৰ লগত মিৰ জুমলা মোগলৰ সেনাপতি মিৰ জুমলাৰ এখন চুক্তি হৈছিলে চুক্তিখন তোমাৰ টিপামত হৈছিলে টিপামৰ ওচৰত ঘিলা ধাৰী নামে ঠাইত এই সন্ধিখন কৰা হয় আৰু এই সন্ধিৰ অধীনত কি হ'ল তোমাৰ এই সন্ধিৰ অধীনত যি তোমাৰ গড়গাঁও যে আগতে গুচি গৈছিলে আমি গম পাওঁ সেই গড়গাঁও আকৌ ঘূৰাই পাইছিলে ঠিক আছে চ গড়গাঁও ঘূৰাই পাইছিলে আৰু তাৰ কাৰণে ক্ষতিপূৰণ দিব লগা হৈছিলে এটা মোটা অংকৰ ক্ষতিপূৰণ মোগলক দিব লগা হৈছিলে এই ক্ষতিপূৰণ দিয়াৰ অন্ততে মোগলে কিদিনা বৰগাঁওখন হৈছিলে অকে এতিয়া কথা হল যে এই চুক্তিৰ অধীনত কি আছিলে এই চুক্তিৰ মতে কি আছিলে এই চুক্তিত তোমাক বহুত কেইটা পইণ্ট দিছিলে এই চুক্তিত ডিমাণ্ড কেইবাটাও আছিলে মোগলৰ দ্বাৰা আহোমৰ কাৰণে কেইবাটাও ডিমাণ্ড আছিলে তাৰ প্ৰথম ডিমাণ্ডটো হল যে ৰমনী গাভৰু ঠিক আছে চ' জয়দৌৱ সিংহৰ একমাত্ৰ যি ৰমনী গাভৰুক বোলে আজাম চাহলৈ বিয়া দিব লাগিব ঠিক আছে মোগলৰ ৰাজকৰ্ম আজাম চাহ বিয়া দিব লাগিব কাৰ ৰমনী গাভৰুক ৰমনী গাভৰুক ৰমনী ৰমনী গাভৰুক বিয়া দিব লাগিব ৰমনী গাভৰুক বিয়া দিব লাগিব কাৰণে আজাম চাহলৈ বিয়া দিব লাগিব ঠিক আছে নে আজাম চাহ নহয় শিৱ যে প্ৰিন্স প্ৰিন্স হয়নে আজাম চাহ এই আজাম চাহলৈ বোলে বিয়া দিব লাগিব আৰু এই অসম এৰি পেলাই দিল্লী যাব লাগিব ঠিক আছে নে কিমান এটা ট্ৰেজেডি সেইটো সময়ত আৰু ৰজা হয় হলেও ঘৰখনৰ নিচিনা হ'ব নোৱাৰে বা আমাৰ যিটো জেগা সেই হব নোৱাৰে পূৰণ কলে যে তোমাৰ বিশ হাজাৰ তোলা গ'ল্ড দিব লাগিব আৰু তাতকে সেই বিশ হাজাৰ তোলা গ'ল্ড যে দিব সেই বিশ হাজাৰ তোলা গ'ল্ডৰ চগুন তোমাৰ ৰূপ দিব লাগিব চগুন তোমাক ৰূপ দিব লাগিব আৰু চল্লিশটা হাতী দিব লাগিব ক্ষতিপূৰণ হিচাপে কি দিব লাগিব তোমাৰ আহ বিশ হাজাৰ বিশ হাজাৰ গুণ অ বিশ হাজাৰ তোলা বিশ হাজাৰ তোলা সোণ দিব লাগিব বিশ হাজাৰ তোলা সোণৰ লগতে তোমাৰ এই বিশ হাজাৰ সোণাৰ তোলা সোণৰ চগুন চগুন কি দিব লাগিব তোমাৰ ৰূপ দিব লাগিব চগুন তোমাক ৰূপ দিব লাগিব হিচাপেটো এইকেইটা দিব লাগিব লাগিবই জীয়েকক বিয়া দিব লাগিব লাগিবই তাৰপৰা কলে যে বাৰ মাহৰ কাৰণে অনাগত বাৰটা মাহৰ কাৰণে তোমাৰ বাৰটা মাহৰ ভিতৰত তাৰমানে ঠিক আছে বাৰটা মাহৰ ভিতৰত তোমাৰ তিনিশ হাজাৰ তোলা তিনিশ হাজাৰ তোলা ৰূপ দিব লাগিব লগত নব্বৈটা হাতী দিব লাগিব চুক্তি চোৱা তিনিশ হাজাৰ তোলা ৰূপৰ লগতে নব্বৈটা হাতী বাৰ মাহৰ ভিতৰত দিব লাগিব আৰু সেই সময়ত ৰজাৰ পৰিয়ালৰ তোমাৰ ছজন পুত্ৰ ৰজাৰ ছজন পুত্ৰক বন্দী বনাই ৰখা হব আৰু পাৰ ইয়েৰ বিশটা হাতী এক্সট্ৰাকে দিব লাগিব এই গোটেইখিনি চুক্তি হলেই তাৰপিছতো কৈছে যে তাৰপিছত কৈছে তোমাৰ ৰজাৰ তোমাৰ কিয় পুত্ৰ ৰজাৰ পুত্ৰ ৰজাৰ পুত্ৰ তোমাৰ ছজনক কিডনেপ কৰা সময়ত বন্দী হব এই বন্দী হব যেতিয়া এইসমূহ বস্তু দিব তেতিয়া কি কব এই ৰজাৰ পুত্ৰক এৰি দিব আৰু বাদুলি ফুকনকো যেতিয়া এৰেষ্ট কৰি ৰাখিছিল ঠিক আছে সব দিয়াৰ পাছতহে তেওঁলোকক মুক্ত কৰি দিব আৰু লগতে কৈছিলে যে বছৰি বছৰি কিন্তু এইখিনি দিয়াৰ উপৰিও প্ৰতি বছৰে তোমাৰ বিশটাকৈ হাতী মোগলক দিব লাগিব বিশটাকৈ হাতী দিব লাগিব তাক মোগলক

গোটেইখিনি মানে যি এছ গোটেই ফাউণ্ডেশ্যনৰ পৰা ধৰি লওক আপুনি ৰেপিড ৰিভিজনলৈকে আপুনি গোটেই ক্লাছ খিনি মাত্ৰ ওৱান ছিক্স নাইনত পাই যাব ঠিক আছে আপুনি যদি আজিয়ে লৈ লৈ আপোনাৰ কাৰণে ভাল হ'ব ঠিক আছে আৰু যি ধৰণে পঢ়োৱা হয় সেইধৰণে তাত দিয়া হয় সব ভিডিঅ' তাৰ কাৰণে থেংক ইউ যদি ভাল পায় শ্বেয়াৰ এটা কৰি দিব থেংক ইউ